চামৰাং চুৰ কপিলী জলবিদ্যুৎ প্ৰকল্পত বৃহৎ অঘটন। নিপকৰ ৰিজাৰ্ভৰ পৰা কপিলী জলবিদ্যুৎ প্ৰকল্পলৈ অহা বৃহৎ পানীৰ পাইপত প্ৰকাণ্ড ফাট। আৰু তাৰ পিছত সৃষ্টি হ'ল এই ভয়ংকৰ পৰিৱেশৰ। এনেদৰেই জলবিদ্যুৎ প্ৰকল্পৰ এই বৃহৎ পাইপ ভাগি পৰাৰ ফলত শ শ ফুট ওপৰলৈ উঠিছে পানীৰ ফোৱাৰা। এতিয়া কপিলী জলবিদ্যুৎ প্ৰকল্পটোৰ চৌদিশে কেৱল পানী, মাথো পানী। এতিয়ালৈ সন্ধানহীন হৈ আছে নিপকৰ তিনিজনকৈ কৰ্মচাৰী। সন্ধানহীন কনিষ্ঠ অভিযন্তা ৰবট নামলাইৰ লগতে আন দুই কৰ্মচাৰী। পুৱা 4 বজাত হৈছিল এটা বিকট শব্দ। কেনেধৰণৰ শব্দ শুনিছিল প্ৰকল্পটোত কৰ্মৰত কৰ্মচাৰীসকলে? 5টা বাজে আৰু 5-10 মিনিট বাকী আছে। এতিয়া এটা আৱাজ হৈছে ডাঙৰকৈ, ডাঙৰকৈ আৱাজ হৈছে। তেতিয়া কোনোবা এজনে কৈছে যে হেৰি পলা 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 এই তাৰ ফাটি গ'ল। আচ্ছা বেগ লৈছোঁ আৰু মই গুচি আহিছোঁ। ৰাতিপুৱা মই 4 বজে কিছু আৱাজ আহে আপোনাৰ, বাদ মে পানী নিকলনে লাগা, কুছ জলনে লাগা, ট্রান্সফার্মার বগেরা কই বন্ধ আকনে উনকো বোলা হ্যায় আপ ভাগো ইয়াহ সে, ও নিকল কে আ গয়া। হামকো ইনফরমেশন আয়া সুবহ 6 বজে, ঠিক হ্যায়, সুবহ ওয়াহ সে হাম নিকলা ফির ইয়াহ সে আয়া। জো সিচুয়েশন আপ দেখা হ্যায় ওই সিচুয়েশন হাম দেখা হ্যায়। জো লোগোঁ কা ইনফরমেশন কে হিসাব সে হ্যায় আন্দর মে জো হ্যায় 3 কা নিপকো ইনকা এমপ্লয়ী জো হ্যায় ফসে হুয়ে মেন্ডেস ওয়ালে, লেকিন উনকো ক্যা হ্যায় আবি তক কই আওয়াজ হ্যায় কুছ হ্যায় কুছ উনকে বারে মে জানকারি হ্যায় কিসি কো পতা নাহি। টুটা পড়া থা কি ও 8 কিলো সে আয়া থা, ফির বাপস রিটার্ন গয়া, रिटर्न गया तो इधर आया तो ये ब्रिज टूटा पड़ा है। फिर बाय फोर्स के द्वारा पानी का इतना फोर्स था कि हम लोग नहीं यहाँ पर पहुँच सके, वही है। उसके बाद ट्रांसफार्मर अंडरग्राउंड पर कठोरपी प्राण रक्षा पड़े बहु कर्मचारी। तो सुबह जितने गया तो इतना पानी तो आ गया, बहुत डूब गया हम लोग, तो बाकी आया हम लोग हमें आए नहीं। वो अंदर आदमी मतलब अंदर हो सकता है सर, इतना 5 आदमी होगा। 4:30 বাজে তখন একটা বিশাল বড় একটা আওয়াজ হলো। এবার আমরা আমাদের ঘুম ভেঙে গেছে, ঘুম ভেঙে গেলে আমরা হচ্ছে বাইরে আসলাম। বাইরে দেখে দেখি যে আমাদের কোনো ড্রাম ট্রাম ছিল, প্রচণ্ড স্পিডে জল ভাঙছে, ভেঙে গিয়ে পুরো একদম সঙ্গে মুহূর্তের মধ্যে 10 মিনিটের মধ্যে তলায় গেছে। ওখানে অনেক ক্ষতি হয়ে গেছে, প্রচুর টাকা ক্ষতি হয়ে গেছে। আমরা এখন কি কারেন্ট প্রোডাকশন বন্ধ এখন? হ্যাঁ, সব প্রজেক্ট কি বালির নিচে? হ্যাঁ, সব বালির নিচে, যা ওখানে ছিল সবই শেষ হয়ে গেছে। কারণ পূজার বাবেও ছুটিত আছিল যথেষ্ট সংখ্যক কর্মচারী, কিন্তু পুয়া 5 বজার পরা এই পানির পাইপেরে অহরহ পানি উলাই থাকার ফলত এনেদরে এতিয়া চৌপাশ হয়ে পড়ছে জলমগ্ন। প্রকল্পটির সমীপর ব্যাটেলিয়ন ক্যাম্প বুরগোল পানিত, পানিয়ে উটুয়াই নিলে ব্যাটেলিয়ন ক্যাম্পর বহু অস্ত্র শস্ত্র। নিপকো ৰিজাৰ্ভৰ পৰা কপিলী জলবিদ্যুৎ প্ৰকল্পলৈ অহা এই বৃহৎ পাইপেৰে প্ৰতি ছেকেণ্ডত পাৰ হয় 12,000 লিটাৰ পানী, যি জলবিদ্যুৎ প্ৰকল্পত নিতৌ উৎপাদন হয় 200 মেগাৱাট বৈদ্যুতিক শক্তি। সেই প্ৰকল্পটোত এতিয়া পানীৰ পাইপত প্ৰকাণ্ড ফাট মেলাৰ ফলত সৃষ্টি হৈছে এক ভয়ংকৰ পৰিৱেশৰ। এক ব্ৰেকিং নিউজ, অঘটন সংঘটিত হোৱা কপিলী জলবিদ্যুৎ প্ৰকল্পৰ পৰা সন্ধানহীন মুঠ 4গৰাকী ব্যক্তি। এই মুহূৰ্তলৈ সন্ধান নাই নিপকৰ কৰ্মচাৰী প্ৰেমলাল বাল্মিকী, জয়সিং টিমুং আৰু ৰবাৰ্ট বেইটে। আনহাতে ব্যক্তিগত প্ৰতিষ্ঠানৰ এজন দক্ষিণ ভাৰতীয় কৰ্মচাৰীও সন্ধানহীন অৱস্থাত আছে। প্ৰকল্পথলীত পাইপ মেৰামতিৰ কামত নিয়োজিত হৈ আছিল এই কৰ্মচাৰীকেইজন। ঘটনাস্থলীলৈ ৰাওনা আৰক্ষী প্ৰশাসনৰ উচ্চপদস্থ বিষয়া।